এডুকেশন ডিকে আসাম চ্যানেলে সকলকে স্বাগতম জানাইছো। আৰু বন্ধুসকল, আপোনালোকে গমেই পাইছে নিশ্চয় যে 1385টা পোষ্ট ওলাইছে গ্ৰেজুৱেট টিচাৰ্চ ইন ডিফাৰেণ্ট প্ৰভিঞ্চিয়েলাইজড ছেকেণ্ডাৰী স্কুলছ আণ্ডাৰ দ্য ডাইৰেক্টৰ অফ ছেকেণ্ডাৰী এডুকেশ্যন। আৰু ইয়াতে আপোনালোকৰ www.madhyamik.assam.gov.in ৱেবছাইটত পায়ে যাব আপোনালোকে। আৰু ইয়াতে আপোনালোকৰ যিহেতু এতিয়া বৰ্তমান এই এডভাৰ্টাইজমেণ্টখনত 1385টা পদৰ কথা ঘোষণা কৰিছে। আৰু এতিয়া ইয়াত এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ আগৰ নিচিনাই হ'ব, আপোনালোকৰ যিহেতু বিয়াত থাকিব লাগিব 50% মাৰ্কছ, লগতে আপোনালোকৰ টেট পাছ কৰাটো হ'বই লাগিব, যিখিনি জেনেৰেল কেটেগৰীৰ কেণ্ডিডেট আছে তেওঁলোকৰ 60 মাৰ্কছ, বাকী 55 মাৰ্কছ। ইয়াতে আপোনালোকৰ এপ্লাই কৰা ডেট কিমান তাৰিখে অতি শীঘ্ৰে এনাউন্স কৰিব। ইয়াৰ লগতে আপোনালোকৰ বয়সৰ সময়সীমাখিনি কৈ দিছোঁ, 21 বছৰৰ পৰা 38 বছৰ বয়সলৈ যিখিনি তাৰমানে জেনেৰেল কেণ্ডিডেটছ আছে, আৰু 40 বছৰ যিখিনি এক্স ছাৰ্ভিচমেন আছে, 41 বছৰ হৈছে OBC বা MOBC, আৰু 43 বছৰ হৈছে SC ST খিনিৰ কাৰণে। আৰু এই এডভাৰ্টাইজমেণ্টখন আপোনালোকে নিশ্চয় পাইছেই, তথাপি মই এবাৰ আপোনালোকক জনাই দিছোঁ, কাৰণ মই যিহেতু এডুকেশ্যন ৰিলেটেড ভিডিঅ'বোৰ বনাই থাকোঁ সেইকাৰণে। আৰু এতিয়া এপ্লাই কৰিবলৈ হ'লে কি কি লাগিব আপোনালোক, প্ৰথমতে পাছপোৰ্ট চাইজ, কালাৰ ফটোগ্ৰাফ, মেট্ৰিকৰ মাৰ্কশ্বিট, এডমিট কাৰ্ড, হায়াৰ ছেকেণ্ডেৰী মাৰ্কশ্বিট চাৰ্টিফিকেট, বেচেলৰ ডিগ্ৰী, ডিগ্ৰী চাৰ্টিফিকেট, মাৰ্কশ্বিট, লগতে পোষ্ট গ্ৰেজুৱেশ্যনৰ মাৰ্কশ্বিট চাৰ্টিফিকেট, হায়াৰ ছেকেণ্ডাৰী টেট পাছ কৰাৰ যিখন মাৰ্কশ্বিট চাৰ্টিফিকেট দুইখনে লাগিব, বিএডৰ মাৰ্কশ্বিট চাৰ্টিফিকেট ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ, কাষ্ট চাৰ্টিফিকেট, লগতে কেণ্ডিডেটছ উইথ কোনোবা যদি পাৰ্চন মানে ফিজিকেল হেণ্ডিকেপ আছে তেওঁলোকৰ ডিজেবিলিটি চাৰ্টিফিকেটখন লাগিব, লগতে NCC থাকিলে NCC চাৰ্টিফিকেট লাগিব, এক্সপিৰিয়েঞ্চ থাকিলে এক্সপিৰিয়েঞ্চ, যদিহে 15 বছৰ টিচিং এক্সপিৰিয়েঞ্চ থাকে। তাৰপিছতে নেক্সট আপোনালোকৰ চাৰ্টিফিকেট অফ এক্স ছাৰ্ভিচমেন ইছ্যুড বাই দ্য ডাইৰেক্টৰ, যিখিনি ছাৰ্ভিচমেন আছে তেওঁলোকৰ কাৰণে। গতিকে মেইনলি এইখিনি ইম্পৰ্টেঞ্চ ডকুমেণ্টছ আপোনালোকক লাগিব এপ্লাই কৰাৰ দিনা, এপ্লাই ডেট বাৰু ঘোষণা কৰিব দুই এদিনৰ ভিতৰতে। গতিকে এইখিনি আছিল আপোনালোকৰ এই যে 1385টা ভেকেঞ্চি ফৰ পোষ্ট গ্ৰেজুৱেট টিচাৰ। গতিকে সকলোৱে আবেদন জনাব পাৰিব, যিসকলে ভিডিঅ'টো চাইছে সকলোৱে শ্বেয়াৰ কৰি দিয়ক, লগতে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব। কেনেকৈ এপ্লাই কৰিব লাগে প্ৰচেছটো দেখুৱাই দিম বাৰু নেক্সট ভিডিঅ'ত। আজিলৈ ইমানেই, ধন্যবাদ, থেংক ইউ।